নমস্কার বন্ধুসকল মই ৰক্তিম হাজৰিকাই মোৰ ইউটিউব চেনেল ৰিয়েল হিৰোলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আকৌ এবাৰ সমূহ অসমবাসী ৰাইজলে ৰঙালী বিহুৰ উলগ জাচি পেলাই আজি মই উপস্থিত আছো নাগশংকৰ হাই স্কুল খেলাপথাৰত এ আপোনালোকে দেখিছে মোৰ পিছফালে যে আজি নাগশংকৰ হাই স্কুল খেলাপথাৰত সদৌ নাগশংকৰ ৰাইজসকল আই মাতৃসকল যুৱক যুৱতী সমন্বিতে মুকলি বিহু প্ৰতিযোগিতাৰ আয়োজন কৰিছে এই মুকলি বিহু প্ৰতিযোগিতাখন 1981 চনতেই নাগশংকৰ দেৱালয় প্ৰাংগণত অনুষ্ঠিত কৰা হৈছিল আৰু পৰ্যায়ক্ৰমে আহি আহি নাগশংকৰ হাইস্কুল খেলাপথাৰ পাইছেহি তেনে বন্ধুসকল মই পতাকা উত্তোলন কাৰ্যসূচী আৰম্ভণিৰ হোৱাৰ আগতে আপোনালোকক এটা দৃশ্য দেখুৱাবলৈ চাইছোঁ এয়া চাওক সকলো নাগশংকৰবাসী ৰাইজ আই মাতৃ যুৱক যুৱতী সমন্বিতে এক আনন্দৰ ঢৌ উঠিছে আৰু তেওঁলোকে তাৰ প্ৰাগ মুহূৰ্তত অকণমান বিহু গীত গাবলৈ বা নাচিবলৈ চেষ্টা কৰিছে তালৰ মাত নাইকিয়া হ'ল ইতিমধ্যে পতাকা উত্তোলন যি কাৰ্যসূচী সেয়া সমাপন হৈছে আপোনালোকে দেখিছে খোল ঢোল আয়তীসকলৰ উৰুলিৰ ধ্বনিৰ মাজত সেই পতাকা উত্তোলন কাৰ্যসূচী সমাপন হৈছে আৰু সকলোৱে উৎসাহৰে এই ৰঙালী বিহু ভাগৰ যি মুকলি বিহু প্ৰতিযোগিতা উদযাপন কৰিবলৈ সাজু হৈ আছে তেন্তেহ'লে আপোনালোকে অপেক্ষা কৰিব লাগিব 28 এপ্ৰিল 13 বহাগৰ দিনটোলৈ তাহলে বন্ধুসকল আপোনালোকে চাই থাকিব ভিডিঅ'সমূহ মুহূৰ্তত এই পবিত্ৰ স্থানত সমবেত হোৱা সমগ্ৰ নাগশংকৰ অঞ্চলৰ মোৰ অতি শ্ৰদ্ধাৰ সমগ্ৰ ব্যক্তিসকল আই মাতৃ সমস্ত ইয়াত উপস্থিত নাগশংকৰ অঞ্চলৰ যুৱ বন্ধুসকল আৰু কণ কণ মইনাসকল লগতে উদযাপন সমিতিৰ সন্মানীয় সম্পাদকদ্বয় আৰু উপসভাপতি প্ৰমুখ্যে কাৰ্যকৰ্তাসকল সকলোকে আন্তৰিক শ্ৰদ্ধা জনাইছোঁ আৰু এই শুভ মুহূৰ্তত আজি আপোনালোক সদৌতিলৈকে অকণমান দেৰিকৈ হ'লেও অসমীয়া নতুন বৰ্ষ লগতে ৰঙালী বিহুৰ উলগ জনাইছোঁ আমি যদি চাওঁ যে যেতিয়াৰ পৰা নাগশংকৰ মন্দিৰ প্ৰতিষ্ঠা হৈছে মন্দিৰক গইনা লৈ এই বিহুভাগ উদযাপন আচলতে হৈ আছে আচলতে সামাজিকভাৱে এই স্বীকৃতি নেপালে সেইটো আমাৰ দৈন্যতা বা সেই সময়ৰ ৰাইজৰ দৈন্যতা আছে যি কি নহওক ৰঙালী বিহু আমি এই বিহুমেলাখন সৰ্বাংগ সুন্দৰভাৱে উদযাপন কৰিব লাগিব স্থায়ীভাৱে ইয়াক প্ৰতিষ্ঠা কৰিব লাগিব গতিকে স্থায়ীভাৱে আৰু সুন্দৰভাৱে প্ৰতিষ্ঠা কৰিবলৈ যাওঁতে আমি প্ৰথমেই প্ৰভু ভগৱন্তৰ শ্ৰীচৰণত সেৱা জনাইছোঁ যে বিহু আচলতে আমি যদিও বিহুক আনন্দ উৎসৱ বুলি ভাবোঁ তথাপি কিন্তু ইয়াত আধ্যাত্মিকতাবাদটো লুকাই আছে যে বিহুক আমি আধ্যাত্মিকতাবাদৰে লৈ যাব পাৰিলেহি স্থায়িত্ব হ'ব বুলি মই ভাবোঁ আপোনালোকে চাব আগৰ মোৰ দেউতা বা মোৰ ককাদেউতাহঁতৰ মুখত এটা বিহু আছিল বিহুটো এনেকুৱা আছিল যে প্ৰথমে ঈশ্বৰে সৃষ্টি চলিলে তাৰপিছত চলিলে জীৱ এইজন ঈশ্বৰে প্ৰীতি কৰিলে আমিনো নকৰিম কিয় ক'ৰ পৰা আৰম্ভ হৈছে আপোনালোকে চাওকচোন যে আচলতে প্ৰভু ভগৱন্তৰ এই উৎসৱ প্ৰভু ভগৱন্তই আমাক উৎসাহিত কৰি থৈ গৈছে কাহানিতে গতিকে আমি যথেষ্ট শালীনতাৰে যথেষ্ট সংযমতাৰে বিহুভাগ
উদযাপন কৰিব লাগে বহাগ এক আশা বহাগত নতুনৰ ভাষা বহাগত সৃষ্টিৰ পাতনি হয় গতিকে এই বিহুৱে সৃষ্টিৰ পাতনি মেলক নাগশংকৰখন কেউৰীয়া হৈ উঠক নাগশংকৰ বাকী মানুহৰ মনত কেউৰীয়া ভাৱ প্ৰৱণতা জাগি উঠক ইয়াকে মই কামনা কৰি প্ৰভু ভগৱন্তৰ ওচৰত এই অনুষ্ঠানভাগ সৰ্বাংগ সুন্দৰ হ'বৰ বাবে প্ৰাৰ্থনা জনাই মোক আপোনালোকে দুআষাৰ ক'বলৈ ইয়াৰ বাবে আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰি মোৰ কোনো বক্তব্য সামৰণি সুদূৰ উত্তৰে অৰুণাচল পাদদেশত লাগি থকা আৰু দক্ষিণে ব্ৰহ্মপুত্ৰৰ বাহুত লাগি থকা এই নাগশংকৰ দম্বৰু সদৃশ এই মৌজাতিৰ যথেষ্ট ঐতিহ্য আছে আৰু এই ঐতিহ্যক সাৰোগত কৰি আজি আমাৰ এই বিহুখনক লৈ উদযাপন সমিতিয়ে আমাৰ ইয়াত থকা বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত যি সমন্বয়ৰ একতাৰে গঢ় দি আগুৱাই নিব বিচাৰিছে ইয়াতকৈ আৰু আমাৰ বেলেগ আনন্দ নাই এই উঠি অহা প্ৰজন্মই ইয়াৰ যি এনাজৰি সুদৃঢ় কৰিছে আজিৰ এই পতাকাৰ তলত থাকি ইয়াক সুদৃঢ়তাৰে আগুৱাই নিয়াৰ আমি যি পদক্ষেপ দেখিছোঁ এইটো আমাৰ দেখি বেছি আনন্দ লাগিছে এই বিহুখনক জীয়াই যোনে ৰাখি থৈ গ'ল সেইসকলক আজি এই পতাকাৰ তলত থাকি সোঁৱৰণ জনাইছোঁ আৰু আমাক এই দুআষাৰ ক'বলৈ দিয়াত আমি নথৈ সুখী হৈ আমাৰ সকলোকে আমি যাতে আমাৰ অহা দিনটোত আমি যাতে সুন্দৰভাৱে সফল কৰিব পাৰোঁ সেই আহ্বান জনাই আপোনালোক সদৌতিলৈকে সেৱা জনাই আমাৰ ক'বলগীয়া দুআষাৰ সামৰিছোঁ। কাছিল বুঢ়া বুঢ়ী নাছিল সিহঁত লৰালু কাছিল বুঢ়া বুঢ়ী নাছিল সিহঁত লৰালু কথা কথা এদিনো লাগিল বহুৰাহু কথা কথা এদিনো লাগিল বহুৰাহু জড়িত হৈ আছোঁ আমি ইয়াত বিহু মাৰিছোঁ আৰু আমাৰ বাপ সকলো আছে দুই এটা যেনেধৰণত আজি বহুত দিনত নাছিলে আজি হ'ল এইবাৰ হৈছে বহুত আনন্দিত হৈছোঁ সকলোৱে ইয়াতে আহি মেলি সহযোগ কৰি সকলো বিহুখিনি কৰি আনন্দিত হৈ পেলাই ৰাইজকো আনন্দিত দিয়ে যথৰ ওচৰৰ পৰা আহে নিমন্ত্ৰণীয়া মানুহখিনি আমি শুশ্ৰূষা কৰাটোৱে আমাৰ কৰ্তব্য আৰু মোৰ সকলোকে একো নাই ইয়াকে কৈ মোৰ সকল মোৰ লগত উপস্থিত আছে সদৌ নাগশংকৰ যি মুকলি বিহু ইয়াত প্ৰতিযোগিতা হ'ব অনুষ্ঠান অনুষ্ঠিত হ'ব তাৰ বিষয়ববীয়াসকল মই প্ৰথমতে সম্পাদকগৰাকীৰ লগত কথা পাতিব বিচাৰিছোঁ অকণমান মনৰ অনুভৱ মোৰ ভিউৱাৰ্ছসকলে আপুনি আগবঢ়াওক য'ত যাতে ৰঙালী বিহু শেহতীয়া হ'লেও সকলোলৈ শুভেচ্ছা আৰু আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ সদৌ নাগশংকৰ মুকলি বিহু উদযাপন সমিতিৰ আজি প্ৰথম কাৰ্যসূচী পতাকা উত্তোলন এই কাৰ্যসূচী ইতিমধ্যে আমাৰ সমাপ্ত হৈছে ইয়াৰ পাছত আমাৰ সমূহীয়াকৈ আৰু লগতে কৰ্মকৰ্তাসকলৰ লগত আৰু প্ৰসাদ বিতৰণ কাৰ্যসূচী আছে গতিকে মই মোৰ সতীৰ্থ পদ্মেশ্বৰ শইকীয়ালৈ আগবঢ়াই দিছোঁ। হয় এয়া আমাৰ সাংস্কৃতিক সম্পাদকৰ মুখ্য দায়িত্বত থকা অৱশ্যে মোকো দায়িত্ব দি থৈছে নমস্কাৰ কিন্তু এখেতে বহুত সুচাৰুৰূপে পালন কৰি আছে সকলো অনুভৱ মই সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আজি মই যথেষ্ট আনন্দিত হৈছোঁ যে সদৌ নাগশংকৰ মুকলি বিহুমেলাখন আজি 1981 চনতে জন্মগ্ৰহণ কৰিছে তাৰপিছত একাদিক্ৰমে আহি আহি আমি আজি প্ৰায় 39তম বৰ্ষত ভৰি দিছোঁহি যদিওবা আমি ৰূপালী জয়ন্তী উৎসৱ উদযাপন কৰিব পৰা নাই আজি ৰাইজৰ যি সহযোগিতা এই সহযোগিতা দেখি মই নিজকে বহুত ধন্য মানিছোঁ আৰু অহা আমাৰ 27 এপ্ৰিল 13 বহাগত আমাৰ এই বিহুমেলাখন উদযাপন হ'ব গতিকে সকলোকে আমি এই বিহুমেলাখনৰ সহযোগিতা আগবঢ়াবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ
অসমৰ বিভিন্ন ঠাইৰ পৰা ইয়াত বিহু দলসমূহ মুকলি বিহুত অংশগ্ৰহণ কৰিব। নগাঁও, লখিমপুৰ, ধেমাজি কে ধৰি এতিয়াজুলি, তেজপুৰ, বৰচলা ইত্যাদিৰ পৰা বিভিন্ন দলসমূহ আমি যোগাযোগ কৰিছোঁ। সেইসকলে ইতিমধ্যে আমাৰ লগত সহযোগিতা আগবঢ়াইছে, তেখেতসকলে আহি উপস্থিত হ'বহি। সেয়ে আমি এই প্ৰচাৰৰ জৰিয়তে আমি সকলোকে আহ্বান জনাইছোঁ যাতে আমাৰ বিহু মেলাখন সুচাৰুৰূপে উদযাপন হয় আৰু এটা নিৰ্দিষ্ট গতি লাভ কৰে, তাৰ বাবে সকলোকে আহ্বান জনাইছোঁ। ধন্যবাদ। তেনেহ'লে বন্ধুসকল, আপোনালোকে গম পালে যে নাগৰ সংক্ৰান্ত মুকলি বিহু ইতিমধ্যে উখল মাখল পৰিৱেশ আৰম্ভ হৈ গৈছে। মোৰ এই চেনেলটোৰ জৰিয়তে মই সকলো মোৰ বন্ধু বান্ধৱীক এই বিহু মেলা উপভোগ কৰিবলৈ নিমন্ত্ৰণ জনাইছোঁ। তেনেহ'লে আপোনালোকে চাই থাকিব মোৰ চেনেলটো, আৰু যদি ভাল পাইছে নিশ্চয় লাইক এটা কৰিব, আৰু এতিয়ালৈকে যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। তেনেহ'লে আজিলৈ মই ভিডিঅ'টো ইমানতে সামৰিব লাগিব। থেংক ইউ।